মানুহে আমাৰ দিনত আমাৰ লগত থাকি গোটেই মালখিনি খালে, এতিয়া তাত গৈ মাল খাই আছে, তেওঁলোকেহে বেছি তেওঁলোকৰ মুখখন চলিছে। তো তেওঁলোকৰ নিজৰ পৰম্পৰা পালন কৰি থাকক। আমি নিজৰ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গোদেৱৰ আদৰ্শ আৰু দলীয় পৰম্পৰা পালন কৰি আমি ৰণত নামিম আৰু ৰণত আমি জিকিম। কেইদিনমান আগলৈকে ৰাণা গোস্বামী ডাঙৰী আপোনালোকৰ লগত আছিলে, ভাইচ প্ৰেচিডেণ্টো আছিলে, তেওঁ পদত্যাগ কৰিয়ে সেইদিনাখন আপোনাৰ বিৰুদ্ধে বহুত মানে ক্ষুৰধাৰ সমালোচনামূলক কথা কৈছে যে আপুনি আসনৰ কাৰণে তাত যুঁজ বাগৰ কৰিলে, যুদ্ধ কৰিলে, লাষ্টত যুদ্ধধাৰী যোৰহাটলৈ মানে আপোনাৰ লগতে তেখেত আছিলে দুদিন পূৰ্বলৈকে। চাওক, মই সেইটোৱে কৈছোঁ যে যিসকলে আমাৰ দলত আছি থাকি গোটেই সুবিধাখিনি পাইছে, কিবা প্ৰলোভন বা কিবা ভয়ত তেওঁলোকে তাত গৈছে, তেওঁলোকৰে মুখখন বেছি চলিছে। এতিয়া মই কি কওঁ এতিয়া? তো সেইকাৰণে তেওঁলোকৰ নিজৰ কাম কৰি থাকক, আমি ৰাইজৰ মাজত সোমাম, আমি নৱপ্ৰজন্মৰ মাজত আমি সোমাম আৰু তেওঁলোকৰ কথাৰ প্ৰত্যুত্তৰ মই নিজৰ কৰ্মৰ যোগেদি দেখাম। মই তেওঁলোকৰ কথা বিনিময়ত নিজৰ কথাৰে নহয়, নিজৰ কামেৰে মই নিজৰ প্ৰত্যুত্তৰ আৰু নিজৰ কামেৰে মই নিজৰ চিনাকি দিম। মই তেওঁৰহে লাগিব, মোৰ কি কৰিবলগীয়া আছে? ৰাইজৰ তেওঁকে সুধিব যে অলপ দিন আগতে ক'লে যে কংগ্ৰেছত চব পালোঁ, এতিয়া কৈছে কংগ্ৰেছত একো হোৱা নাই। তো তেওঁ ৰাইজ তেওঁক সুধিব, কিন্তু মই কি কৈছোঁ? যদি মোৰ পৰা উত্তৰ বিচাৰে, মোৰ কথাৰে নহয়, মোৰ কামেৰে আপোনালোকে উত্তৰটো পাব। যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত 10টা বিধানসভা সমষ্টি আজিকালি বিজেপি দলৰ ফালৰ পৰা এটা নতুন যুক্তি আহিছে যে তেওঁলোকে কিয় জিকিব। তাত তেওঁলোকে মাজুলী সন্দৰ্ভৰ কথা কয় যে মাজুলী যুগ হ'ল, তিতাবৰ একভাগ ওলাই গ'ল, ডেৰগাঁও একভাগ যোগ হৈছে। সেইটো এটা প্ৰমাণ যে গোটেই সমষ্টি পুনৰ নিৰ্ধাৰণে তেওঁলোকে বুটৰ অংকৰেহে কৰিছে, বিজেপি বুটৰ অংকৰে তেওঁলোকে কৰিছে। অসমীয়া জাতিৰ লগত একো তেওঁলোকৰ প্ৰতি একো আবেগ নাই, অসমীয়া আমাৰ বিভিন্ন জনগোষ্ঠী জনজাতিৰ প্ৰতি একো আবেগ নাই, মাত্ৰ নিজৰ বিজেপি ভোট বেংক চাইহে তেওঁলোকে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰি অসমৰ ৰাইজক বিপদত পেলাইছে। আজি আমাৰ উজনি অসমত আমাৰ বিভিন্ন জনগোষ্ঠী জনজাতিক অপমান কৰিছে। আৰু যদি আমি তেওঁলোকৰ প্ৰাৰ্থী তালিকাও চাওঁ, তাতো আমি দেখা পাইছোঁ যে বিভিন্ন জনগোষ্ঠী, বিশেষকৈ চাহ জনগোষ্ঠী, যি এটা ৰাজনৈতিকভাৱে স্বীকৃতি পাব লাগিছিল, স্বীকৃতি আজি পোৱা নাই, অপমানিত কৰা গৈছে। এই গোটেই কথাবোৰ উত্তৰ ৰাইজে ভোটৰ বাকচত দিব। আপুনি পৰম্পৰাত মাত্ৰ অংকৰ চালে নহ'ব, তেওঁলোকে যোৱা দুটা নিৰ্বাচনৰ অংকৰ চাইবোৰ কথা কয়। ভাৰতীয় নিৰ্বাচনী পৰম্পৰাত ৰাইজৰ আবেগ জড়িত হৈ আছে আৰু আবেগৰ আজি যি এটা সৃষ্টি হৈছে, আবেগৰ যি ঢৌ সৃষ্টি হৈছে, আজি প্ৰাৰ্থী তালিকা প্ৰকাশ হৈ যোৱাৰ পিছত মৰমৰ যি এটা চুনামি ওলাই আহিছে, এই মৰমৰ চুনামিত বিজেপি গোটেইবোৰ বাধাবোৰ উফৰি পৰিব। মই আজি এটা ৰাজহুৱা মঞ্চত মই আমাৰ অসমীয়া নৱপ্ৰজন্মক বিশেষভাৱে এটা পোষ্টাৰ আৰু ৱাল প্ৰচাৰ চলাবলৈ আহ্বান কৰিছোঁ যে কা আমি নামানো।